নমস্কার প্রিয় দর্শক মণ্ডলী, আমি জীবন যাত্রায় এই ভিডিওটিত লৈ আহিছো রাশি চক্রর নবম সংখ্যক রাশি ধনু রাশির 2024 বর্ষর ভাগ্যফল সম্পর্কে। জীবন যাত্রার বার্ষিক রাশিফল শিতানলৈ আপোনালোকক স্বাগতম। আমি আজি এই ভিডিওটিত ধনু রাশির 2024 সনের ভাগ্যফল সম্পর্কে আপোনালোকক জানাম। ধনু রাশি হল রাশি চক্রর নবম সংখ্যক রাশি তথা এক অতি গুরুত্বপূর্ণ রাশি। 2024 সনত গ্রহসমূহের স্থান পরিবর্তনে ধনু রাশির জাতক জাতিকাসকলের ভাগ্যলৈ কি কি পরিবর্তন আনিব এই বিষয়ে আমি এই ভিডিওটির জড়িয়ে আপোনালোকক অবগত করিম। 2024 সনত ধনু রাশির চাকরি, ব্যবসায়, আর্থিক দিক, সামাজিক, রাজনৈতিক দিক, শিক্ষা, কেরিয়ার, প্রেম, বিবাহ, পারিবারিক দিক তথা স্বাস্থ্যর দিকর লগতে বছরটোত পালন করবলগীয়া প্রতিকার সমূহের বিষয়ে আপোনালোকক সবিশেষ জানাম। এই ফলাফল ধনুরাশি আর ধনুলগ্নর সকল ব্যক্তির প্রযোজ্য হব। ধনুরাশির জাতক জাতিকাসকলের উপরেও যিসকলের বন্ধু বা পরিয়ালবর্গত ধনুরাশি অথবা ধনুলগ্নর সদস্য আছে তেওঁলোকেও এই ভিডিওটি সম্পূর্ণভাবে চাওয়াটো জরুরি। আপনি যদিহে আমার এই চ্যানেলটি সাবস্ক্রাইব করা নাই তেন্তে করে থাক, আপনি প্রতিদিনের রাশিফল প্রতিদিনে পাবলৈ সক্ষম হব। প্রথমতে জানো আহক ধনুরাশির বিষয়ে। ধনুরাশি হল রাশি চক্রর নবম সংখ্যক রাশি আর ধনুরাশির রাশিস্বামী হল দেবগুরু বৃহস্পতি। ধনুরাশি বৃহস্পতি গ্রহর দ্বারা প্রভাবিত হয়ে থাকে, অগ্নিতত্ত্বী রাশি বলেও জ্যোতিষশাস্ত্রত গণ্য করা হয়। বৃহস্পতি গ্রহক ধনর কারক গ্রহ হিসাবেও জানা যায়। ধনুরাশির অধিপতি সকল সাধারণতে বহুত জ্ঞানী হওয়া দেখা যায়। এওঁলোকৰ অধ্যয়নৰ প্ৰতি জন্মগত আগ্ৰহ থকা দেখা যায় আৰু এওঁলোকে যিকোনো উপায়েৰে নিজৰ জ্ঞানৰ পৰিসৰ বৃদ্ধি তথা বিস্তাৰিত কৰিবলৈ যত্ন কৰে। ধনুৰাশিৰ জাতক জাতিকাসকলৰ মন মগজু প্ৰসন্নতাৰে ভৰি থাকে। এওঁলোক দাৰ্শনিক স্বভাৱৰ হয় তথা ব্যাপক চিন্তাধাৰাৰ ব্যক্তি হয়। এওঁলোকৰ ৰাজনীতি, আধ্যাত্মিক, কলা, সাহিত্য, ক্ৰীড়া, সমাজ, বিজ্ঞান আদি সকলোৰে সম্যক জ্ঞান মজুত থকা দেখা যায়। আনকি ধনুরাশির কম শিক্ষিত জাতক জাতিকারও ভাল শিক্ষিত ব্যক্তির দরে চিন্তা, আচরণ বা ব্যবহার হওয়া দেখা যায়। দূরদর্শী চিন্তাধারা ধনুরাশির জাতক জাতিকাসকলের ভিতর প্রবাহমান হয়ে থাকে। ধনুরাশির জাতক জাতিকাসকল পরিয়ালের প্রতিও দায়িত্বশীল হয়। জীবনত যিমানেই প্রতিকূল বা বেয়া পরিস্থিতি না হোক কিয় এওঁলোকে নিজের বল বুদ্ধি প্রয়োগ করে হলেও পরিস্থিতি নিয়ন্ত্রণ করবলৈ সক্ষম হয়। ধনুরাশির জাতক জাতিকাসকলের ভিতর দয়ালু প্রবৃত্তি থাকার লগতে মাঝে মাঝে ধেমেলিয়া তথা ফূর্তিবাজ স্বভাবরও হওয়া দেখা যায়। এওঁলোকে সদায় আনক সহায় করবলৈ তৎপর হয়ে থাকে। এওঁলোকে সদায় স্বতন্ত্র হয়ে থাকিব বিচাৰে, সদায় আনৰ সন্মানৰ পাত্র হয়। লগতে এওঁলোক মানবীয়তা গুণও বিরাজমান হয়ে থাকে। জীবনের কঠিনৰ পৰা কঠিনতম লক্ষ্যপ্রাপ্তির নিজের বল বুদ্ধিৰে লক্ষ্যপ্রাপ্তি করে ধনুরাশির জাতক জাতিকাসকলে। গভীর ইচ্ছা শক্তি আর গভীর চিন্তা শক্তিরে এওঁলোকে সফলতা লাভ করব পারে। এওঁলোকক বাহিরের পৰা বৰ কঠিন যেন দেখিলেও এওঁলোকৰ অন্তৰ বৰ কোমল হয়। অর্থাৎ ধনুরাশির অধিপতি সকল কোমল হৃদয়ের অধিকারী হওয়া দেখা যায়। এওঁলোকক খঙাল যেন লাগিলেও সম্পর্কলৈ আহিলে গম পোৱা যায় যে এওঁলোকৰ ভিতৰত শিশুসুলভ মন এটাই ক্রিয়া করে থাকে। এওঁলোক স্পষ্টবাদী হওয়া হেতুকে কোনো ব্যক্তিয়ে বেয়া কাম করিলে এওঁলোকে আগপিছ নাভাবি বেয়াকৈ কৈ দিয়ে। ধনুরাশির ব্যক্তিসকল যান বাহন অর্থাৎ গাড়ি আর সাজ পোশাক অর্থাৎ কাপড় আদির সখিন হওয়া দেখা যায়। প্রিয় দর্শক মন্ডলী, এতিয়া জানো আহক 2024 সনত ধনুরাশির রাশিচক্রর গ্রহস্থিতি সম্পর্কে আর এই গ্রহস্থিতির উপরতে নির্ভর করব আপনার 2024 সনটো কেনেকুয়া হব। 2024 সনের প্রথম ভাগত আপনার রাশিচক্রর প্রথম গৃহত থাকিব সূর্যর লগতে মঙ্গলদেব, আপনার তৃতীয় গৃহত থাকিব স্বয়ং শনিদেব আর চতুর্থ গৃহত রাহু, আপনার দ্বাদশ গৃহত থাকিব শুক্রর লগতে বুধ। ধনুরাশির 2024 সনের রাশিচক্রর পঞ্চম গৃহত থাকিব দেবগুরু বৃহস্পতি আর দশম গৃহত থাকিব কেতু। ধনুরাশির রাশিস্বামী বৃহস্পতি আর বৃহস্পতি থাকিব আপনার পঞ্চম গৃহত এপ্রিল মাহলৈ। মে মাহর পৰা বৃহস্পতি থাকিব আপনার ষষ্ঠ গৃহত। জানুয়ারি মাহর পৰা এপ্রিল মাহলৈ ধনুরাশির জাতক জাতিকাসকলে পরিয়াল পরিকল্পনার কথা ভাবিলে আপনি যথেষ্ট উপকৃত হব। এই সময়ত প্রেমিক প্রেমিকাসকলের বাবেও বৰ ভাল সময় দেখা যায়।
জানুয়ারি মাহৰ পৰা এপ্ৰিল মাহৰ ভিতৰত আপোনাৰ প্ৰেমে ভাল ৰূপ লাভ কৰিব আৰু বিবাহলৈ আগবঢ়াৰ যোগ দেখা যায়। আনহাতে ধনু ৰাশিৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবেও এই সময়খিনি বৰ শুভ হোৱা দেখা গৈছে। জানুয়ারি মাহৰ পৰা এপ্ৰিল মাহলৈ শিক্ষাৰ্থীসকলৰ অধ্যয়নত মনোযোগ বৃদ্ধি পাব। আপুনি আশানুৰূপ ফল পাবলৈ সক্ষম হ'ব এই সময়ছোৱাত। আনহাতে মে মাহৰ পৰা ধনু ৰাশিৰ জাতক জাতিকাসকলে কিছু সমস্যাৰ সন্মুখীন হ'ব। আপুনি মে মাহৰ পৰা যিকোনো সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত ভাবি চিন্তিহে আগবাঢ়িব আৰু যদিহে কিবা ডাঙৰ সিদ্ধান্ত আপুনি ল'ব লগা হয় অৰ্থাৎ কেৰিয়াৰ, স্থায়ী সম্পত্তি ক্ৰয় বা বিক্ৰয়, বিবাহ আদিৰ ক্ষেত্ৰত আপুনি সিদ্ধান্ত ল'ব লগা হ'লে আপোনাৰ অভিভাৱক বা গুৰুতুল্য ব্যক্তিৰ পৰামৰ্শ লৈ আগবঢ়া উচিত। মে মাহৰ পৰা আপোনাৰ স্বাস্থ্য আৰু খাদ্যৰ ক্ষেত্ৰত আপুনি অধিক গুৰুত্ব দিব লাগিব। অন্যথা আপোনাৰ হজমজনিত সমস্যা, ডায়েবেটিছ, ৰক্তচাপ আদিৰ সমস্যা আহিব পাৰে। আপুনি যোগাসন, ব্যায়াম আদি সদায় কৰাৰ অভ্যাস কৰিলে আপোনাৰ স্বাস্থ্যৰ উন্নতি আহিব আৰু সমস্যাসমূহৰ পৰা দূৰত থাকিব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলে মূলতঃ মে মাহৰ পৰা সকলো ব্যক্তিকে সহজতে বিশ্বাসত লোৱা উচিত নহয়। আনহাতে এই সময়ত আপুনি আনক ধন দিয়াৰ ক্ষেত্ৰত বা ধনৰ লেনদেনত সাৱধান হোৱা উচিত। আপুনি সচেতন হৈ থাকিব লাগিব যেন শত্ৰুৱে আপোনাক অনিষ্ট কৰিব নোৱাৰে, কাৰণ এই সময়ছোৱাত আপোনাৰ শত্ৰু, ঋণ আৰু ৰোগ বৃদ্ধিৰ যোগ দেখা যায়। কোনোৱে আপোনাৰ বিৰুদ্ধে ৰাজনীতি কৰিব পাৰে মে মাহৰ পৰা ডিচেম্বৰ মাহলৈ। সেয়েহে আপুনি আপোনাৰ সকলো কথা আপোনাৰ বন্ধুৱে হওক বা সহকৰ্মীয়ে হওক কোৱা উচিত নহয়। কিন্তু মে মাহৰ পৰা আপোনাৰ ভ্ৰমণৰ যোগ দেখা যায় আৰু আপোনাৰ বিদেশৰ পৰা ধন অৰ্জন হ'ব, লগতে বৈদেশিক কাম কাজ আৰম্ভ হ'ব। আনহাতে ৰাহু থাকিব আপোনাৰ সম্পূৰ্ণ বৰ্ষটোতে চতুৰ্থ গৃহত। কেতু সম্পূৰ্ণ বৰ্ষটোত থাকিব আপোনাৰ দশম গৃহত, যাৰ ফলশ্ৰুতিত এই বৰ্ষত আপোনাৰ কৰ্মোদ্যম বৃদ্ধি পাব আৰু মনৰ ইচ্ছা অৰ্থাৎ আকাংক্ষা বৃদ্ধি পাব। আপুনি ডাঙৰ ডাঙৰ সপোন এই বৰ্ষত দেখিব। কেতিয়াবা সময়ত সকলো আশা পূৰণ নহ'লে আপোনাৰ মনলৈ অসন্তুষ্টি ভাৱ আহিব পাৰে। তাৰ মানে এনেকুৱা নহয় যে আপোনাৰ আশা পূৰণ নহ'ব, আপোনাৰ আশা পূৰণ ঠিকেই হ'ব, মাত্ৰ আপুনি অলপ ধৈৰ্য ধৰিব লাগিব আৰু উদ্যম হেৰুৱাব নালাগিব। 2024 চনত আপোনাৰ কেৰিয়াৰত পৰিৱৰ্তন অহাটো নিশ্চিত। এই বৰ্ষত আপোনাৰ বা ধনুৰাশিৰ ব্যক্তিসকলৰ অন্য চাকৰি প্ৰাপ্তি, পদোন্নতি, নতুন ব্যৱসায় বা নিবনুৱাসকলৰ সংস্থাপনৰ যোগ দেখা যায়। ফেব্ৰুৱাৰী মাহৰ পৰা অক্টোবৰ মাহৰ ভিতৰত আপোনাৰ কেৰিয়াৰত শুভ পৰিৱৰ্তন অহা দেখা যাব। আনহাতে 2024 চনত আপোনাৰ বাসস্থান পৰিৱৰ্তন বা বাসস্থানৰ উন্নীতকৰণ অথবা নতুন বাসস্থান ক্ৰয় আদিৰো যোগ আছে। ধনুৰাশিৰ জাতক জাতিকাসকলৰ 2024 চনত উপাৰ্জন বৃদ্ধি পাব যদিও খৰচৰ মাত্ৰাও এই বৰ্ষত আপোনাৰ যথেষ্ট বৃদ্ধি পাব। সেয়েহে আপুনি সম্পূৰ্ণ বৰ্ষটোতে নিজকে অযথা খৰচৰ পৰা বচাই ৰাখিবলৈ যত্ন কৰক। 2024 বৰ্ষত ধনুৰাশিৰ বাবে শনিদেৱৰ স্থিতি যথেষ্ট শুভ হোৱা দেখা গৈছে, যাৰ ফলত অনলাইন, কম্পিউটাৰ, মেচিন, লো, মাটি, যান বাহন আদিৰ লগত সম্পৰ্ক থকা কাম কৰা ধনুৰাশিৰ জাতক জাতিকাসকলৰ এই বৰ্ষত উন্নতি আহিব আৰু লাভ বৃদ্ধি পাব। আনকি কামৰ পৰিসৰো বৃদ্ধি পাব। এই বৰ্ষত আপোনাৰ বাহন আৰু মাটি ক্ৰয়ৰো যোগ দেখা যায়। 2024 চনত আপোনাৰ এলাহ দূৰ হ'ব আৰু সাহস বৃদ্ধি পাব। মে মাহৰ পৰা প্ৰেমিক প্ৰেমিকাসকলৰ মাজত সন্দেহ বা অসন্তুষ্টি আহিব পাৰে আৰু আপোনাৰ প্ৰেমাস্পদে এই সময়ছোৱাত অভিভাৱকৰ পৰা বিবাহৰ বাবে বা অন্য প্ৰস্তাৱৰ বাবে হেঁচাৰ সন্মুখীন হ'ব পাৰে। সেয়েহে আপুনি সাৱধান হৈ থকা উচিত। আনহাতে মে মাহৰ পৰা শিক্ষাৰ্থীসকলৰ মনত চঞ্চলতা বৃদ্ধি পাব। সেয়েহে ছাত্ৰ ছাত্ৰীসকলে এই সময়ত অধ্যয়নত মনোযোগ বৃদ্ধি কৰা উচিত আৰু অধ্যয়নৰ সময়সূচী পালন কৰা উচিত। আনহাতে ৰাজনীতিৰ লগত জড়িত ধনুৰাশিৰ ব্যক্তিসকলে এই বছৰত ভাল স্থানত অধিষ্ঠিত হ'ব পাৰিব আৰু ৰাইজৰ সমৰ্থন লাভ কৰিবলৈও সক্ষম হ'ব। দ, গ আৰু স আখৰেৰে আৰম্ভ হোৱাৰ নামৰ ব্যক্তিৰ পৰা এই বৰ্ষত আপোনাৰ ডাঙৰ ধন লাভ হ'ব আৰু এই ব্যক্তিসকলৰ লগত আপুনি মিত্ৰতা কৰিলে বা এওঁলোকৰ উপদেশ আপুনি পালন কৰিলেও উপকৃত হ'ব।
2024 চনত আপোনাৰ হাতলৈ নভবাকে বা হঠাৎ ধন অহাৰো যোগ দেখা যায়। এই বৰ্ষত আপোনাৰ গৃহত মাংগলিক কৰ্ম যেনে বিবাহ, সন্তানৰ শুভকৰ্ম আদিৰ যোগ আছে। আনহাতে 2024 বৰ্ষত আপুনি বিশেষভাৱে চোৰ আদিৰ পৰা সাৱধান হৈ থাকিব লাগিব আৰু জ্যেষ্ঠজনৰ স্বাস্থ্যৰ প্ৰতিও গুৰুত্ব ৰাখিব লাগিব। নৱবৰ্ষটো আপোনাৰ সন্তানৰ বাবে উত্তম বৰ্ষ দেখা যায়। 2024 আপোনাৰ জীৱনসংগীৰ কৰ্ম আৰু আৰ্থিক দিশটো যথেষ্ট শুভ যদিও স্বাস্থ্যৰ সমস্যা আহিব পাৰে। ভিডিঅ'টোৰ শেষৰ ফালে জানি লওঁ আহক, ধনুৰাশিৰ অধিপতিসকলে 2024 চনত পালন কৰিবলগীয়া প্ৰতিকাৰসমূহৰ বিষয়ে। প্ৰথমটো প্ৰতিকাৰ, প্ৰতিদিনে ধনুৰাশিৰ জাতক জাতিকাসকলে বৃহস্পতিৰ বীজ মন্ত্ৰ পাঠ কৰিলে জীৱনত উন্নতি আহিব। দ্বিতীয়তে, আপুনি বিষ্ণু সহস্ৰনাম পাঠ কৰিলে লাভৱান হ'ব পাৰিব। তৃতীয়তে, সূৰ্যোদয়ৰ সময়ত সূৰ্যক অৰ্ঘ অৰ্পণ কৰিলে আপোনাৰ স্বাস্থ্যৰ সমস্যা আৰু শত্ৰু হ্ৰাস পাব। চতুৰ্থতে, সূৰ্যাস্তৰ পিছত চন্দ্ৰৰ বীজ মন্ত্ৰ পাঠ কৰিলে উপকৃত হ'ব। ধনুৰাশিৰ অধিকাৰীসকলৰ আৰাধ্য ভগৱান হৈছে শ্ৰী বিষ্ণু নাৰায়ণ। আপোনাৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 9 আৰু 12। শুভ দিশ পূব দিশ। শুভ ধাতু ব্ৰঞ্জ। শুভৰত্ন পুখৰাজ আৰু মাণিক্য। আপোনাৰ শুভবাৰ বৃহস্পতিবাৰ আৰু ৰবিবাৰ। বৰ্ষটোৰ শুভ তাৰিখসমূহ হ'ল 2, 3, 5, 6, 10, 11, 14, 15, 21, 23, 30 আৰু 31 তাৰিখ। ইয়াৰ বিপৰীতে অশুভ তাৰিখ হ'ল 1, 8, 9, 13, 18, 25, 26 আৰু 28 তাৰিখ। আশা কৰিছোঁ ধনুৰাশি আৰু ধনুলগ্নৰ জাতক জাতিকাসকলে আমাৰ এই ভিডিঅ'টিৰ দ্বাৰা উপকৃত হ'ব। আপোনালোকে চাই থাকিব জীৱন যাত্ৰা। এনেদৰে আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনাৰ দিহা পৰামৰ্শ আমাক কমেণ্ট যোগে প্ৰেৰণ কৰক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। 2024 আপোনাৰ শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।